খাৰ পাকঘৰত নমস্কাৰ আজি মই মোৰ চিত্ৰলেখা পাকঘৰত লৈ আহিছোঁ এটা ধুনীয়া ৰেচিপি কুচিয়া মাছৰ লগত মানিমুনি ভেদাইলতা আৰু নৰসিংহৰ লগত জোল গতিকে আহকচোন মইনো কেনেকৈ বনাইছোঁ আপোনালোকক দেখাওঁ প্ৰথমতে মই কুচিয়া মাছখিনি তেলত ধুনীয়াকৈ ভাজি লৈছোঁ মই ইয়াত মাছৰ লগত লৈছোঁ আদা নহৰু বটা আৰু অলপ পিঁয়াজ অলপ মই খুন্দি লৈছিলোঁ আৰু ইয়াত কেঁচা জলকীয়া আৰু এটা শুকান জলকীয়া লৈ লৈছোঁ আৰু এয়া লৈছোঁ মই নৰসিংহ আৰু ভেদাইলতা আৰু মানিমুনি একেলগে মই মিক্সিত পিচি লৈ ধুনীয়াকৈ চেকি লৈছোঁ এতিয়া ইয়াত মই কেৰাহীটোত তেল গৰম হ'ব দি লৈছোঁ ইয়াত প্ৰথমতে মই শুকান জলকীয়াটো দি লৈছোঁ তাৰ লগত দিছোঁ মই পেষ্ট কৰি থোৱা পিঁয়াজখিনি আৰু পেষ্ট কৰি থোৱা নহৰুখিনি এইখিনি মই এতিয়া অলপ সময় কাৰণে ভাজি ল'ম মই কেঁচা জলকীয়াটোও দি লৈছোঁ আপোনালোকে জলকীয়া বেছি খালে জলকীয়া বেছি দিব পাৰে আঞ্জাখন ঘন হোৱাৰ কাৰণে মই ইয়াত এটা বইল আলু দি দিছোঁ পিটিকি এইখিনি এতিয়া মই অলপ ভাজি ল'ম আলুখিনি মই অলপ সৰু সৰুকৈ ভাঙি দিম ইয়াৰ পিছত মই ইয়াত দিছোঁ আধা চামুচ হালধি গুড়ি আৰু আধা চামুচ নিমখ আধা চামুচ জিৰাৰ গুড়ি আৰু আধা চামুচ জলকীয়া গুড়ি এইখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম অলপ সময়ৰ কাৰণে এতিয়া মই ইয়াত চেকি লৈ লোৱা নৰসিংহৰ ভেদাইলতাখিনি দি দিলোঁ আৰু তাৰ লগতে মই মাছখিনিও দি দিলোঁ মাছখিনি দিয়া হোৱাৰ পিছত মই অলপ সময়ৰ কাৰণে ঢাকনিখন দি দিলোঁ ঢাকনিখন গুচাই চালোঁ আঞ্জাখন মোৰ হৈছে প্ৰায় শেষত মই এয়া আদা বটা এক চামুচ দি আঞ্জাখন ভালদৰে লৰাই এতিয়া ইয়াক মই নমাই থৈ দিম ধুনীয়া হৈছে আৰু খাবলৈও ধুনীয়া হ'ব সেয়া এতিয়া ধুনীয়াকৈ মোৰ আঞ্জাখন হৈ গ'ল এয়া ধুনীয়াকৈ মই চাৰ্ফ কৰি লৈ ল'লোঁ ধুনীয়া হৈছে খাবলৈ হ'ব ধুনীয়া মানুহে কোৱা শুনিছোঁ কুচিয়া মাছ হেনো স্বাস্থ্যৰ কাৰণে বৰ ভাল বিশেষকৈ তেজ হোৱাৰ কাৰণে গতিকে আপোনালোকেও এনেধৰণে বনাই খাবচোন আপোনালোকৰ মৰম আশা কৰি চিতলাখা পাকঘৰৰ খণ্ডটি আজিলৈ ইমানতে সামৰিলোঁ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে চিতলাখা পাকঘৰে আগুৱাই যাবলৈ প্ৰেৰণা পাব ধন্যবাদ